মাজুলীর বিদ্যালয়ের ভয়ঙ্কর ঘটনা। শ্রেণীকোঠাতে দুই ছাত্রর প্রচণ্ড মারপিট, সহপাঠী দুই নবম শ্রেণীর ছাত্রর যুদ্ধত ভরি ভাঙিল এজনের। এজন ছাত্রের বেঞ্চ পেলাই দিলে আনজন ছাত্রর ভরিত। মাজুলীর বেঙেনাহাটি রমাকান্ত দেবগোস্বামী উচ্চ মাধ্যমিক বিদ্যালয়ত সংঘটিত হয়েছে এই ঘটনা। আর এই ঘটনার পিছতে 108 ফেরিরে যোরহাট চিকিৎসা মহাবিদ্যালয়ে প্রেরণ করা হয় আহত ছাত্রজনক। বেয়া শব্দয়ে গালি পাইছিলে, য'ত সি বুজাইছিলে যেন তই মোক এইবোৰ শব্দ নক'বি যেন স্কুলত, সেইবোৰ শব্দ ভাল নালাগে। য'ত সেইটো কালি তেনেকৈ বুজালে হৈ গ'ল, আজিও হেনো আকৌ ক'লে সেই একেটা শব্দকে। লগৰবিলাকে সিহঁত দুটাক ধৰিলে, তাৰপিছত অলপ দেৰি যোৱাৰ পিছত সিহঁত দুটাক এৰি দিলে যে কাজিয়া নকৰে চাগে আৰু। সেইটো কাৰণে সিহঁত ৰুমত গৈ দুটাই দুটাক মাৰিছে। আৰু কিছুমান ল'ৰা ছোৱালীয়ে কৈছে যেন সি ভৰিটোত বেঞ্চখন পৰিছে, আৰু কিছুমানে কৈছে তাক মানে সি জোতাৰে মাৰিছে। কি কাৰণে মাৰিছে ল'ৰাটো এইকেইদিন এই জগৰে কৰি আছে আৰু। ল'ৰাটো এই প্ৰাৰ্থনা কৰোঁতেও দুবাৰ কালি দুবাৰমান মাৰিলে বুলি কৈছে। এতিয়া তেলি দি পেলাই বৰিটো ভাঙিছে আৰু। অঁ, গৰামৰ পৰা কমলাবাৰী চিভিলৰ ওমাইছিলোঁ, গৈছে মাষ্টৰ গৈছে সবকেইটা। কি কৈছে আৰু, ইহঁতে সব চিকিৎসা কৰি দিম বুলি কৈছে আৰু।